জুরির হাতত সাবমিট করা গৈছিল এজন ব্যক্তি এটা সহি কৰিছিল সেই ব্যক্তিগৰাকী সহি কৰি ফৰ্মখনত লিখিছিল যে সিংগাৰ কোন মেল সিংগাৰ লেখা আছে জুবিন গাৰ্গ অংগৰাগ পাপন মহন্ত আৰু ফিমেল প্লেবেক সিংগাৰ লেখা আছে নাহিদ আফ্ৰিদ এখন মোৰ লগত আছে আপোনালোকক মই শ্বেয়াৰ কৰিব এতিয়া জুৰিয়ে কেনেকৈ গম পাব যে এই গানটো কোনোবা বেলেগে গাইছিল যিহেতু নমিনেশ্যনখনত প্ৰডিউচাৰ বা ডাইৰেক্টৰগৰাকীয়ে জুৰিক দিছিলে যে এই গানটো বা চিনেমাখনৰ গান গাইছিলে নাহিদ আফ্ৰিদ ডাঙৰীয়ানি তেতিয়া জুৰিয়ে কেনেকৈ গম পাব যে এইটো বেলেগে গাইছিলে আপোনালোকক মই প্ৰশ্নটো সুধিছোঁ যে মই কাৰোবাক লিখি দিছোঁ এই গানটো মই গাইছোঁ মই জুৰিক লিখি দিছোঁ গানটো মই গাইছোঁ জুৰিয়ে কেনেকৈ গম পাব যে মই গোৱা নাই বেলেগে গাইছে কোনে লিখি দিছে এইখন আপোনালোকৰ চহীটো মই ধৰিব পৰা নাই কিন্তু এইখনটো ৰেকৰ্ডত থকা বস্তু এখন এখন এই ফৰ্মখন জুৰিক গতাই দিয়া হৈছিলে ছাবমিট কৰা হৈছিলে তাতে লেখা হৈছিলে যে চিনেমাখনৰ গান কোনে কোনে গাইছিলে মেইল গাইছিলে মেইল প্লেবেক ছিংগাৰ জুবিন গাৰ্গ ডাঙৰীয়া আৰু অংগৰাগ পাপন মহন্ত ডাঙৰীয়া ফিমেল প্লেবেক ছিংগাৰ নাহিদ আফ্ৰিদ ডাঙৰীয়া গতিকে গানটো শুনি সেই গানটো বেষ্ট ছিলেক্ট হৈছে গতিকে এতিয়া জুৰিয়ে কালৈকে চিঠিখন পঠাব জুৰিয়ে কালৈকে ফোনটো কৰিব যোনে ছাবমিট কৰিছে তেওঁলোকে এইটো ভুল কৰিছে এনেকৈ হ'ব নালাগিছিল কিন্তু জুৰিৰ বা চৰকাৰৰ কোনো ভুল হোৱাৰ প্ৰশ্নই নাই কি হয় সৰু ছোৱালী তেখেতৰ ওপৰত মোক ক'ব বেয়া লাগে কিন্তু মই যুক্তিৰ খাতিৰতহে কৈছোঁ তেখেতলোকে ক'ব লাগিছিল যে এই গানটো মই গোৱা নাই এই গানটো বেলেগ এগৰাকী ফিমেল ছিংগাৰেহে গাইছে মানে এতিয়া কথাটো তল পৰি গ'ল কিন্তু জুৰিয়ে এইটো ভেৰিফাই নকৰে নেকি জুৰিয়ে মাতটো কেনেকৈ ভেৰিফাই কৰিব কওকচোন মাতটো কেনেকৈ ভেৰিফাই কৰিব মহিলাৰ মাতটোতো একেই হয় ন মাতটো কেনেকৈ ভেৰিফাই কৰিব আপোনাৰ মাত নে পংকজ শৰ্মাৰ মাতটো কেনেকৈ ভেৰিফাই কৰিব প্ৰডিউচাৰ ডিৰেক্টৰৰ পৰা ইয়েছ প্ৰডিউচাৰ ডিৰেক্টৰে এখন ছাবমিট কৰিছিল তাত লেখা আছিলে অকল নাহিদ আফ্ৰিদ ডাঙৰীয়ানীয়ে চিনেমাখনত গান গোৱা বুলি এতিয়া কেনেকে জুৰিয়ে সেইটো ডিফাইন কৰিব এইটো কাৰ মাত এইটো হ'লেতো ফৰেনচিক লেবৰেটৰীলৈকে যাব লাগিব এতিয়া যেতিয়া এনাউন্স হৈছিল তেতিয়া তেখেতলোকে ক'ব পাৰিলে হয় যে এই গানটো মই গোৱা নাই বা এই গানটো এখেতে গোৱা নাই সেইটো ক'ব পাৰিলে হয় গতিকে মই এই ক্ষেত্ৰত চৰকাৰৰ কিবা ভুল আছে বুলি বা জুৰিৰ কিবা ভুল আছে বুলি মই নাভাবোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।